हेलो एवरीवान मैं लुनी शैकिया और आज मैं तुम लोगों कारण लैसो आम क्लास टेनर अर्थनीति विज्ञान मुद्रा और बैंक व्यवस्थार क्वेश्चन आन्सार खि ओके सो इमें मुद्रा और बैंक व्यवस्था अलरेडी आलोचना करो नान सो आम इतना इंटर क्वेश्चन आन्सार खि आलोचना करम सो तुम लोग क्वेश्चन आन्सार आलोचना कर मैं एने मैं ए टू जेड कह दीम ओके सो मैं जास्ट तुम लोग मडल तो देखा दीम जो तुम लोग क्वेश्चनखिन लगे ओके सो छुटी क्वेश्चनखिन कि लिख लगे दीघल प्रश्नखिन कि लिख लगे मैं सीखी तुम लोग कह दीम ओके बी किसान कम तुम लोग निजे कि लगे है एने हम इतना मैं जो गोटे क्वेश्चनखिन देखा दूँ सो बेले क्वेश्चन तो परीक्षा आए एने तो नए परीक्षा अक कितर पाँचफल थका क्वेश्चनखिन बेलेग आबा सो तुम लोग शिकव लगे अलग क्वेश्चनबाला के लगे राइट जाते तुम लोग परीक्षा बेक क्वेश्चन पर क्वेश्चन एट ना जो अन्य क्वेश्चन खुदी दिए तैयार तुम लोग बनाय लिख पारा राइट आम माइंडटूक एने के तमें ट्रेन कर लगे जो आम परीक्षा जो बहु एट नतुन क्वेश्चन देखी पाँ सीटक आम কেনেকুৱাকে সলভ কৰিব লাগিব আমি কেনেকুৱাকে লিখিব লাগিব ৰাইট আমি হেইটো কিন্তু ডেভেলপ কৰাটো বিৰাট ডাঙৰ কথা কাৰণ আমি পৰীক্ষাত কব নোৱাৰো যে আমি 100টা কোৱেশ্চনৰ ভিতৰত 100টাই কমন পাম কব পাৰিম জানো কেতিয়াও নোৱাৰো কিন্তু আমি আমাৰ মাইণ্ডটোক ট্ৰেইন কৰিব লাগিব যে আমি যদি 50টা কোৱেশ্চন জানো 50টা কোৱেশ্চন নাজানিম কিন্তু হেই নজনা কোৱেশ্চন কিটা আমি কেনেকৈ লিখিব পাৰো আমি কোনটো এপ্ৰোচ ল'ব পাৰো লিখিবৰ কাৰণে राइट सो हेतु जानिबर कारणे आमी ए क्वेश्चन आन्सार जोंबो एनालाइसिस करू हेतु सोआर किन्तु बहुत प्रयोजन ठीक आसे बारु सो फर्स्ट आमार ए मनी आरु आमार जोंतु मुद्रा आरु बैंक व्यवस्था आसेले इयार प्रथम तो क्वेश्चन सोआ अति समूह प्रश्न दे एबिलाक तोमार एक नम्बर दिब पारे अति समूह उत्तर प्रश्न मेनली केनेकाके आहे एक नम्बर आहे राइट सो इयाते तोमालोके एटा लाइन लिखिले जथेष्ट ठीक आसे सो प्रथम तोय कइसे जे विनिमय प्रथा कि होय सो आम जैसे पढ़ी आसो आम पढ़ी विनिमय प्रथा कि है सामग्री विनिमय जैसे सामग्री आम दूँ राइट एट सामग्री विनिमय जैसे सामग्री ला दिखाई तक किनिमय प्रथा क्यों ओके सो इतने आम मेनलि कि बुझल सामग्री विनिमय सामग्री ओके एट सामग्री विनिमय मैं गोटेबाक लिखी निद बारू जास्ट यू लिखी दीस विनिमय অন্য এটা সামগ্রী নহয় জানো অন্য এটা সামগ্রীক আমি যেতিয়া দিউ তেতিয়া ইয়াক আমি কি বুলি কও বিনিময় প্রথা বুলি কও ওকে বুঝি পাইছা এটো বস্তু বিনিময় প্রথা কি আছিলে যত আমি আমাক যদি ধান লগা হৈছে ওকে আৰু অন্য এজন মানুহক যদি কুহিয়াৰ লগা হৈছে মোৰ লগত যদি কুহিয়াৰ আছে কিন্তু মোৰ ধান নাই সো অন্য হে মানুহজনৰ পৰা কি কৰিম মই তেখেতক ধান দিম আৰু তেখেতৰ পৰা সৰি তেখেতৰ পৰা মই ধান লম আৰু মই তেখেতক কুহিয়াৰ দিম ৰাইট আমি এ বি সি ডি কে পঢ়িছিলোঁ সাপোজ মই বুজাই দিছোঁ আকৌ এবাৰ সাপোজ এ আৰু বি দুজন মানুহ ওকে এই এ মানুহজনৰ লগত কি আছে কুহিয়াৰ আছে কিন্তু তেখেতক কি প্ৰয়োজন হৈ আছে ধানৰ ওকে আকু বি নামৰ এজন ব্যক্তি আছে ওকে তেখেতৰ লগত কি আছে ধান আছে কিন্তু কুহিয়াৰ নাই সো কি কৰিব পাৰিব তেখেতলোকে এক্সচেঞ্জ কৰিব পাৰিব ওকে এ কি দিব বি কুহিয়াৰ দিব আৰু বি বি এ কি লব সৰি বি এ এক কি দিব ধান দিব ওকে কাৰণ এখেতৰ ধানৰ প্ৰয়োজন হৈছিলে কিন্তু এখেতৰ কুহিয়াৰ আছিলে এখেতৰ কি আছিলে কুহিয়াৰ প্ৰয়োজন হৈছিলে কিন্তু ধান আছিলে সো এজনে আনজনৰ পৰা উলটাই লৈ লব ওকে সেইটোকে আমি কি বুলি কওঁ বিনিময় প্ৰথা ঠিক আছে নেক্সটটো সুধিছে মুদ্ৰা কি আমি মুদ্ৰা কি বহুতবাৰ পঢ়িছোঁ মুদ্ৰাৰ প্ৰকাৰ পঢ়িছোঁ মুদ্ৰা কাক কয় পঢ়িছোঁ হয়নে মুদ্ৰাৰ কাৰ্য পঢ়িছোঁ ৰাইট হয় অ'কে চ' ইয়াতে কৈছে মুদ্ৰা কি বস্তু চ' মুদ্ৰা কি হয় আমি যিটো বস্তু বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ তাকে আমি কি বুলি কওঁ মুদ্ৰা বুলি কওঁ কি বুলি কলো মই বিনিময়ৰ মাধ্যম ই ওকে আমি কিবা এটা বস্তু কিনিব হলে আমি যিটো বস্তু দিব লাগিব আমি তাকে কি বুলি ক'ব পাৰোঁ মুদ্ৰা বুলি ক'ব পাৰোঁ ওকে মুদ্ৰা কি বিনিময়ৰ তাৰমানে মাধ্যম এতিয়া আমি যদি আমাৰ দোকানলৈ যাবলৈ হয় আমাক যদি চিপছ এপেকেট লাগে বা বিস্কিট এপেকেট লাগে আমি কি কৰোঁ দোকান যাওঁ দোকান গৈ পেলাই কি দিওঁ আমি পইচা দিওঁ সেইটো কি হয় তাৰমানে বিনিময় কৰিছোঁ আমি পইচাটো তেখেতক দিছোঁ আমি তেখেতৰ পৰা বিস্কিটটো বা চকলেটটো লৈছোঁ ৰাইট চ' মুদ্ৰা কি হয় সেইটোৱেই হ'ব বিনিময়ৰ মাধ্যম অ'কে ঠিক আছে নেক্সটটো কৈছে মুদ্ৰাৰ এটা মুখ্য
कार्य उल्लेख कर सो मुद्रार कार्य बहुत पासी आमी होने आठटामान पढ़ी इते कि कैसे मात्र एट कार्य लिख दी बहुत लिख पार मुद्रार कार्य ओके कितना एट कार्य जी मन रख लगे आम इजिली मन रख पार मुद्रार एट कार्य कि इहल विनिमय माध्यम आम ऊपर कब पार ओके विनिमय माध्यम माध्यम सूटिके जो आम मन रख पार मूल्य भाण्डार सूटिके मन राखी थबा मूल्य भाण्डार ओके ओके सो ये तीनटा क्वेश्चन हो गए नेक्स्ट क्वेश्चन क्या चाँव आम अविहित मुद्रार एक उदाहरण दिया सो अविहित मुद्रार उदाहरण दी गई किसान विहित मुद्रा आईट जोबाक सरकार एक्सेप्ट कर और किसान आईन सरकार नह सरी आईनर द्वारा गृहित है तारे और किसान कि आईनर द्वारा गृहित नकेक मुद्रा अविहित मुद्रा बोली आमी कैसी सो यार उदाहरण दीपे आम उदाहरण दी पार चेक मुद्रा ओके चेक मुद्रा कि है अविहित है ओके चेक मुद्रा चेक देखा पासा तुम लोग देखा ना देवत कबाचन आज मेमे चेकर कथा कैसे चेक कि है पापा देखुआन चेक के ओके नेक्स्ट क्वेश्चन कैसे प्रतिनिधित्वमूलक कागजी मुद्रा काक बोले ओके सो ये आम मेनलि कार कथा खुदिसे कागजी मुद्रार कथा खुदिसे और कि कागजी मुद्रा प्रतिनिधित्वमूलक कागजी मुद्रा ओके ओके सो पाँच नम्बर तो चुना प्रतिनिधित्व मूल्य बुलिले कि बुझा आगते कि হৈছিলে एश टकार एन नोटक ओके एश टकार एन नोटक आम সেই নোটখনক বেলেগ এটা বস্তুলৈ ৰূপান্তৰিত কৰিব পাৰিছিলোঁ ধৰা সোণৰ মুদ্ৰা ওকে সোণৰ মুদ্ৰা দেখা পাইছা ওকে সোণৰ কইন বুলি আমি যোনটো কওঁ সো এখন 100 টকাৰ কাগজক আমি সোণৰ মুদ্ৰালৈ ৰূপান্তৰিত কৰিব পাৰিছিলোঁ আমি সেইটো কি বুলি কৈছিলোঁ প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা বুলি কৈছিলোঁ মানে কিবা অন্য এটা বস্তুক প্ৰতিনিধিত্ব কৰি আছে সেই কাগজৰ টুকুৰাটোৱে ओके सो 100 টকাৰ এটা নোটে আমি কি কৰিব পাৰিছিলোঁ সোণৰ মুদ্ৰালৈ পৰিৱৰ্তিত কৰিব পাৰিছিলোঁ ঠিক আছে সেইটো উদাহৰণ হে এটা আৰু তেনেকুৱা বহুত বস্তু আছিলে নেক্সটটো কৈছে বেংক কি সো এটা বেংক কি তোমালোকে জানা বেংক কি বেংক হৈছে বেংক কি বুলি সিম্পলি যদি সুধে তোমালোকে এনেকৈ উত্তৰ দিবা যে বেংক এটা বিত্তীয় অনুষ্ঠান ওকে যত কি কৰা হয় মানুহক যত বেংকে মানুহক ঋণ দিয়া হয় ওকে বা যত মানুহে পয়সা জমা করা হয় রাইট বেঙ্ক বিলাকৰ আমি মেইনলি কি করো বেঙ্ক এটা বিত্তীয় অনুষ্ঠান ওকে যত আমি গৈ পেলাই পয়সা জমা করো হয়নে বা সেই বেঙ্ক সমূহে আমাক ঋণ দিয়ে নহয় জানো হয় বা অন্য ধরনৰ বেঙ্কীয় সা সুবিধাবিলাক দিয়ে ওকে আমি তেনেকুৱাকে লিখিব পাৰো এটা বিত্তীয় অনুষ্ঠান যত মানুহে কি কৰিব পাৰে পয়সা জমা ৰাখিব পাৰে আৰু যৰ পৰা মানুহে ঋণ ল'ব পাৰে সময়ত ওকে ঋণ ল'ব পাৰে এনেকৈ ছুটিকে এটা ডেফিনেশ্যন দিব পাৰা ওকে নেক্সটটো কৈছে ভাৰতীয় ৰিজাৰ্ভ বেংক কোন চনত স্থাপিত হৈছিল সো আমাৰ ভাৰতত কি আছে এটা চেণ্ট্ৰেল বেংক আছে ওকে যাক আমি কি বুলি কওঁ আৰ বি আই বুলি কওঁ বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া বুলি কওঁ বা যাক আমি বেংক অফ বেংকছ বুলি ক'ব পাৰোঁ ওকে গোটেই বেংকবিলাকৰ তাৰমানে দেউতাক বুলি আমি ক'ব পাৰোঁ ঠিক আছে তাৰমানে গোটেই কমাৰ্চিয়েল বেংকবিলাকে ক'ৰ পৰা পইচা লয় আৰ বি আইৰ পৰা পইচা ল'ব পাৰে ঠিক আছে বা যোনবিলাক পইচা যে ছপাই ওকে প্ৰিণ্ট কৰে যে মানি প্ৰিণ্ট কোনে কৰে আৰ বি আইয়ে কৰে সো এই আৰ বি আইটো কোন চনত স্থাপিত হৈছিল বুলি কৈছে এইটো স্থাপিত হৈছিল 1935 চনত ওকে এখন এক্ট আহিছিলে আমাৰ গভৰ্ণমেণ্টৰ ইয়াৰ আণ্ডাৰত কি কৰিছিলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এখন প্ৰতিষ্ঠা কৰিব লাগে বুলি প্ৰভিজন আহিছিলে আৰু প্ৰভিজন মতে 1935ত কি কৰা হৈছিলে ৰিজাৰ্ভ বেংকখন প্ৰতিষ্ঠা কৰা হৈছিলে ঠিক আছে ওকে নেক্সট কৈছে চলিত আমানত কি ওকে চলিত আমানত কি বুলি সুধিছে আমাক সো কি হব এটা আমাৰ চলিত আমানত কি হব ওকে আমাক জনে কোনোবাই সুধে যে চলিত আমানত কি আমি কম ই এক সঞ্চয় ব্যৱস্থা ওকে ই এক সঞ্চয় ব্যৱস্থা সঞ্চয় ব্যৱস্থা মানে কি হাসি ৰখাৰ এটা উপায় ওকে সঞ্চয় ব্যৱস্থা ইয়াত মানুহে কি কৰিব পাৰে পইচা হাসি ৰাখিব পাৰে আৰু যেতিয়া ইচ্ছা হয় বা যেতিয়া প্ৰয়োজন হয় তেতিয়া কি কৰিব পাৰে চেক দি পেলাই উলিয়াই ল'ব পাৰে ওকে
উলিয়াব পাৰে। সুতিকে লিখিছো মই চেকেৰে উলিয়াব পাৰি। ই এক সঞ্চয় ব্যৱস্থা, অকে, য'ত মানুহে পইচা হাঁচি ৰাখিব পাৰে আৰু যেতিয়া মানুহজনৰ প্ৰয়োজন হয় বা দৰকাৰ হয় তেতিয়া তেখেতে চেক দি পেলাই উলিয়াই ল'ব পাৰে। বুজি পাইছা এখিনি লাগে? অকে, সো নেক্সট কুৱেশ্যন আমাৰ আছে কি, এইখিনি আকৌ আহিলে চমু উত্তৰৰ প্ৰশ্ন। আগতে আছিলে কি অতি চমু উত্তৰৰ প্ৰশ্ন, এইখিনি আকৌ আহিছে চমু উত্তৰৰ প্ৰশ্ন। সো ইয়াতে ছাপ'জ তোমালোকক 2 নম্বৰ দিব বা 3 নম্বৰ দিব, সো সেইটো চাই পেলাই তোমালোকে লিখিব লাগিব এতিয়া। অ'কে, সো ইয়াতে কৈছে সংগতিবিহীন অভাৱে বিনিময় প্ৰথাত কিদৰে সমস্যাৰ সৃষ্টি কৰিছিল। সো সংগতিবিহীন অভাৱ আমাৰ এইটো কি আছিলে, বিনিময় প্ৰথাৰ অসুবিধা আছিলে। এতিয়া তোমাক আকৌ বুজাব নালাগে সংগতিবিহীন অভাৱ কি হয়, চাই ল'বা। অ'কে, মই এইটো ক্লাছত পঢ়াইছোঁ, সো ষ্টিল মই কৈ দিছোঁ সংগতিবিহীন অভাৱ কি আছিলে। যেতিয়া আমাৰ বিনিময় প্ৰথা চলি আছিলে তেতিয়া এটা বস্তুৰ বিনিময়ত অন্য এজনে বেলেগ এটা বস্তু দিয়ে, নহয় জানো, যাৰ তাৰমানে সেই বস্তুটোৰ প্ৰয়োজন হৈছে। সো এতিয়া ছাপ'জ বুজাই দিওঁ, এজন মানুহ আছে এ আৰু এজন মানুহ আছে বি, ঠিক আছে। এখেতৰ লগত কি আছে, ধান আছে, কিন্তু এখেতৰ লগত কি নাই, কুঁহিয়াৰ। কুঁহিয়াৰ নাই, এখেতক কুঁহিয়াৰ লাগে। তেখেতৰ লগত অলৰেডি ধান আছে কিন্তু তেখেতক কুঁহিয়াৰ লাগে, তেখেতৰ লগত কুঁহিয়াৰ নাই। কিন্তু বিৰ লগত কি আছে, আকৌ কুঁহিয়াৰ আছে। অ'কে, বিৰ লগত কুঁহিয়াৰ আছে কিন্তু ধান নাই, ধান নাই, এখেতক আকৌ ধানৰ প্ৰয়োজন হৈ আছে। সো কি কৰিব এতিয়া, এ কি কৰিব, ধান দিব বিক, অ'কে, আৰু বিয়ে কি কৰিব, কুঁহিয়াৰ দিব এক। অ'কে, সো এখেতলোকৰ মাজত বিনিময় প্ৰথাটো চলিব। অ'কে, কিন্তু সংগতিবিহীন অভাৱ কি হয়, এতিয়া ছাপ'জ আমাৰ বিক বিৰ লগত কুঁহিয়াৰ আছে, বিক কিন্তু ধান নালাগে, বিক কি লাগে, বিক কি লাগে, সৰিয়হ লাগে। এতিয়া বিয়ে কাৰ ওচৰত যাব, এৰ ওচৰততো নাই, এৰ ওচৰতোতো সৰিয়হ নাই, এৰ ওচৰত বাটত ধানহে আছে, ৰাইট। সো চি বুলি নামৰ আকৌ এজন মানুহ লাগিব আমাক, ঠিক আছে। সো এই চি লগত কি আছে, ধৰি লোৱা সৰিয়হ আছে, ঠিক আছে। এতিয়া এ সৰিয়হ বিক লাগে, ঠিক আছে, কিন্তু বিক বিক কিন্তু বিনিময়ত কুঁহিয়াৰ নালাগে, বিক বিনিময়ত কি লাগে, ঘেঁহু লাগে। অ'কে, ঘেঁহু লাগে, কিন্তু বিৰ লগততো ঘেঁহু নাই, হয়নে। এতিয়া আকৌ চিয়ে বেলেগ মানুহ বিচাৰিব লাগিব যাক তেখেতে সৰিয়হ দিব পাৰে কিন্তু ঘেঁহু দিব নোৱাৰে। বুজি পাইছা, বিক কি দৰকাৰ হ'ল, বিৰ লগত কুঁহিয়াৰ অলৰেডি আছে, বিক ধান নালাগে, সৰিয়হ লাগে। অ'কে, সৰিয়হ, চি নামৰ মানুহ এজনৰ লগত সৰিয়হ আছে কিন্তু তেখেতক আকৌ কুঁহিয়াৰ নালাগে, তেখেতক ঘেঁহুহে লাগে। সো চিয়ে বিৰ লগত বিনিময় কৰিব নোৱাৰে কাৰণ চিক যোনটো লাগে সেইটো বিৰ হাতত নাই। বিৰ লগত আছে নেকি ক'ৰবাত ঘেঁহু, নাই, বিৰ লগত অকল কুঁহিয়াৰহে আছে, কিন্তু চিক কুঁহিয়াৰ নালাগে, ঘেঁহুহে লাগে। আকৌ চিয়ে বেলেগ এজন মানুহক বিচাৰিব লাগিব, সো সেনেকৈ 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 গৈয়ে থাকিব, ৰাইট। সো সেইটো কি হ'ল, সংগতিবিহীন অভাৱ, ঠিক আছে। সো এতিয়া আমাক সুধিছে, সো সংগতিবিহীন অভাৱে প্ৰথাত কেনেদৰে সমস্যাৰ সৃষ্টি কৰিছিল। এই উদাহৰণটো আমি বুজাই পেলাই লিখি দিব পাৰোঁনে নাই, পাৰোঁ, হয়নে। সংগতিবিহীন অভাৱে মানুহক কিহৰ সৃষ্টি কৰিছিল, এজন মানুহৰ ওচৰত যোনটো বস্তু তেখেতে বিচাৰিছে সেই বস্তু অন্য এজন মানুহে বিচাৰে যদিও তেখেতৰ যোনটো অভাৱ সেই অভাৱটোৰ লগত আনজনৰ মানুহৰ অভাৱটোৰ লগত নিমিলিব পাৰে, আনজনৰ মানুহজনৰ এভেইলেবিলিটিৰ লগত, অ'কে, থকাৰ লগত নিমিলিবও পাৰে। সো এইটো কি হ'ল, সংগতিবিহীন অভাৱ। এই উদাহৰণটো তোমালোকে দি দিবা ধুনীয়াকৈ, ঠিক আছে। এক ধৰি লোৱা ইমান এইটো লাগে, বিক ধৰি লোৱা এইটো লাগে কিন্তু নাই বিৰ লগত। সো এই উদাহৰণটো দি দিলে ইউ উইল ফেচ গুড মাৰ্কছ, অ'কে, বুজি পাইছা, ভাল মাৰ্কছ পাবা তেতিয়া, ঠিক আছে। নেক্সটটো কৈছে আমাক মূল্যৰ ভাণ্ডাৰ বুলিলে কি বুজা। মূল্যৰ ভাণ্ডাৰ মানে কি হয়, আমি বিনিময় প্ৰথা পঢ়ি থাকোঁতে পঢ়িছিলোঁ, ৰাইট, যে মূল্যৰ ভাণ্ডাৰ বুলি ক'লে এটা সামগ্ৰীক আমি কিমান দিনৰ কাৰণে সঞ্চয় কৰি ৰাখিব পাৰোঁ, ৰাইট। যেতিয়া বিনিময় প্ৰথা আছিলে, য'ত মুদ্ৰাৰ ব্যৱস্থা নাছিলে, তেতিয়া কি হৈছিলে, আমাৰ আলু হওক, পিঁয়াজ হওক, কমলা হওক, সেইবিলাক আমি বৰ বেছিদিনৰ কাৰণে সঞ্চয় কৰি ৰাখিব নোৱাৰোঁ, ৰাইট। কিন্তু যেতিয়া যেতিয়া আমাৰ মুদ্ৰাৰ কথা আহিলে, মুদ্ৰাক আমি কি কৰিব পাৰোঁ, বহুদিনলৈকে সঞ্চয় কৰিব পাৰোঁ, ৰাইট। আৰু সেইসমূহ সঞ্চয় কৰি পেলাই আমাৰ যেতিয়াই যি প্ৰয়োজন হয় সেই প্ৰয়োজন সাপেক্ষে আমি মুদ্ৰাখিনি দি পেলাই আমাক যি প্ৰয়োজন হৈছে আমি সেই সামগ্ৰীখিনি ল'ব পাৰোঁ, আৰু সেইটো কি বুলি কৈছিলোঁ, আমি মূল্যৰ ভাণ্ডাৰ বুলি কৈছিলোঁ, ৰাইট।
মূল্যৰ ভাণ্ডাৰ মানে এনেকুৱা এটা ব্যৱস্থা যোনটো ব্যৱস্থাত আমি সেই মুদ্ৰাসমূহক সাঁচি ৰাখি যেতিয়া আমাক প্ৰয়োজন হয় ৰাইট সেই প্ৰয়োজনৰ সময়ত আমি যিখিনি বস্তু প্ৰয়োজন হৈছে সেইখিনি আমি ল'ব পাৰোঁ সেইটোক আমি কি বুলি কওঁ মূল্যৰ ভাণ্ডাৰ বুলি কওঁ অ'কে এটা বস্তু কিনিবলৈ যিখিনি প্ৰয়োজনীয় সামগ্ৰী আমাক প্ৰয়োজন হ'ব সেইখিনি আমি সাঁচি ৰাখি যেতিয়াই আমাৰ ইচ্ছা তেতিয়াই আমি এটা বস্তু ল'ব পৰাটোকে আমি কি বুলি কওঁ মূল্যৰ ভাণ্ডাৰ বুলি কওঁ হয়নে অ'কে নেক্সট কুৱেশ্যন কৈছে ইজি কুৱেশ্যন মুদ্ৰাৰ কোনটো বৈশিষ্ট্য সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু কিয় চ' মুদ্ৰাৰতো বহুতকেইটা বৈশিষ্ট্য আছিলে ৰাইট বহুতকেইটা আছিলে চ' আমাক এটা বৈশিষ্ট্য ক'ব দিছে আৰু সেইটো সকলোতকৈ গুৰুত্বপূৰ্ণ বুলি কৈছে আৰু সেইটো কিয় গুৰুত্বপূৰ্ণ আমাক সুধিছে অলপ ভাবাচোন চ' মুদ্ৰাৰ গ্ৰহণযোগ্যতা হৈছে অ'কে মুদ্ৰাৰ গ্ৰহণযোগ্যতা হৈছে আটাইতকৈ সৰ্বাতোতকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য কি বুলি ক'লোঁ মই মুদ্ৰাৰ গ্ৰহণযোগ্যতা অ'কে মুদ্ৰাৰ গ্ৰহণযোগ্যতা হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু কিয় বুলি কৈছে হয়নে কিয় চোৱাক এটা মুদ্ৰাক গোটেই পৃথিৱীতে গ্ৰহণ কৰিব লাগিব বিনিময়ৰ মাধ্যম হিচাপে তেতিয়াহে সেইটো মুদ্ৰা হ'ব এতিয়া আমি উদাহৰণ যদি দিওঁ তেতিয়াহ'লে পইচাটো অ'কে টকাটো 10 টকা এটা সকলোৱে ল'বনে নল'ব মুদ্ৰাৰ গ্ৰহণযোগ্যতা হিচাপে ল'ব চাপ'জ মোক কিবা এটা বস্তু লগা হ'ল আজি মই দোকানলৈ গ'লোঁ ক'লোঁ যে মোক বিস্কিট এটা লাগে এইটো পইচা লওক তেখেতলোকে লগালগ দি দিব ৰাইট কিন্তু মই যদি যাওঁ পানীৰ বটল এটা লৈ 10 টকীয়াৰ যে দাদা এই পানীৰ 10 টকীয়া বটলটো লওকচোন মোক চিপছটো দিয়ক তেখেতলোকে দিব জানো নিদিয়ে ৰাইট বা মই গ'লোঁ অকণমানি অকণ একদম সোণৰ টুকুৰা এটা লৈ দাদা এইটো ৰাখকচোন মোক বিস্কিট 10 পেকেট দিয়ক দিব জানো নিদিব ৰাইট ভাবিব তেখেতে দিয়াৰ আগত এইটো পাৰিম নে নোৱাৰিম কিন্তু পইচা দিয়াৰ লগালগ দি দিব বুজি পাইছা চ' সেইটো কি হ'ল মুদ্ৰাৰ তাৰমানে গ্ৰহণযোগ্যতা হ'ল সকলোতে থাকিব লাগিব মুদ্ৰাৰ গ্ৰহণযোগ্যতা অ'কে এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ নেক্সটটো কৈছে মুদ্ৰাৰ তাৰল্য গুণ কি মুদ্ৰাৰ তাৰল্য গুণ কি বুলি কৈছে আমি এটা মুদ্ৰাক অ'কে কিমান সোনকালে অন্য বস্তুলৈ কনভাৰ্ট কৰিব পাৰোঁ সেইটো কি হ'ব ইয়াৰ তাৰল্য গুণ ঠিক আছে এতিয়া মোৰ লগত সোণ এখিনি আছে ঠিক আছে সেই সোণখিনি মই বেলেগত গৈ পেলাই যেতিয়া বেচিম পটকৈ তেখেতলোকে নল'বও পাৰে ৰাইট পাৰে নে নোৱাৰে পাৰে নল'বও পাৰে কিন্তু মই যেতিয়া পইচা দিম পইচা দি পেলাই কিবা এটা বস্তু কিনিম তেতিয়াহ'লে সেইটো ডাইৰেক্টলি ল'বনে নাই পইচাটো ল'ব হয়নে চ' সেইটো মুদ্ৰাৰ তাৰমানে তাৰল্য গুণটো সেইটোতে যায় কিমান সোনকালে আমি সেই মুদ্ৰাটো কামত লগাব পাৰোঁ ৰাইট বুজি পাইছা বিনিময় কৰিব পাৰোঁ তাৰ চ' সেইটো কি বুলি কয় মুদ্ৰাৰ তাৰল্য গুণ বুলি কয় নেক্সটটো কৈছে সহিমবিহিত আৰু অসীমবিহিত মুদ্ৰাৰ পাৰ্থক্য কি চ' আমাক দুটা কথা লিখিছে ইয়াতে সহিমবিহিত আৰু অসীমবিহিত ইয়াৰ পাৰ্থক্য লিখিব দিছে অ'কে চ' আমি প্ৰথমতে বুজি লওঁ সহিমবিহিত আৰু অসীমবিহিত হয় কি ঠিক আছে চ' সহিমবিহিত মানে হ'ল এটা বস্তু তাৰমানে মানুহ এজনে উদাহৰণস্বৰূপে মই দিছোঁ এজন মানুহে মাটি কিনিবলৈ গৈছে অ'কে মাটি কিনিবলৈ গৈছে চ' এতিয়া কি মাটি তেখেতে কি কিনিবলৈ গৈছে মাটিখিনিৰ দাম কিমান কৈছে 1 কোটি বুলি কৈছে ঠিক আছে 1 কোটি মাটিৰ দাম বুলি কৈছে ঠিক আছে চ' সেই মানুহজনে অন্য এজন মানুহ যেতিয়া যোনজনে বেছি আছে তেখেতে 1 কোটিটো ল'ব যোনজনে কিনিব তেখেতে 1 কোটিটো দিব ৰাইট চ' কিনা মানুহজনে যদি মুদ্ৰা হিচাপে দিয়ে 1 টকা 2 টকাকৈ যিয়ে যদি দিয়ে তেতিয়াহ'লে 101 কোটিলৈকে কিমান দিব লাগিব পইচা ৰাইট 1 টকা 2 টকা 3 টকা 4 টকা কিমান গাল হৈ যাব তাৰমানে পইচা মুদ্ৰা হয়নে 1 টকীয়া মুদ্ৰা বা 2 টকীয়া মুদ্ৰা যদি আমি 1 কোটি 1 টকা 2 টকাত দিওঁ চ' সেইটো কি হ'ল তাৰমানে সহিমবিহিত হ'ল মুদ্ৰাৰ অ'কে সহিমবিহিত মুদ্ৰা মানে কি যাৰ বস্তুটো কিনিবৰ কাৰণে অকণমান সীমিত তাৰ সীমিত গুণ আছে অ'কে কম বস্তুহে কিনিব পাৰিব সেই বস্তুটোৱে সেই মুদ্ৰাখিনিয়ে চাপ'জ আমি 1 টকা 2 টকাকৈ আমি 100 টকীয়া বস্তু কিনিব পাৰোঁ 200 টকীয়া বস্তু কিনিব পাৰোঁ আমাৰ 1000 টকীয়া বস্তু কিনিবৰ কাৰণেও আমাৰ দিগদাৰ হৈ যাব আমি 1 টকা 2 টকাকৈ আমি কিমান দিম ৰাইট যোনজনে ল'ব যোনজনক তাৰমানে যোনজনৰ পৰা কিনিব গৈছোঁ আমি তেখেতৰ দিগদাৰ হ'বনে নহ'ব হ'ব চ' সেইটো কি হ'ল সহিমবিহিত হ'ল অ'কে বুজি পাইছা তেতিয়াহ'লে যেতিয়া এটা মুদ্ৰাৰ খুব সীমিত বস্তু কিনিব পৰা তোমাৰ সীমিত বস্তু কিনিব পৰা স্বাধীনতা থাকে আমি তাক কি বুলি কওঁ সহিমবিহিত বুলি কওঁ আৰু অসীমবিহিত মানে কি যোনটো মুদ্ৰাৰ বহুত বস্তু কিনিবলৈ কি আছে স্বাধীনতা আছে যেনেকৈ আমি এতিয়া যদি আমি ক'বলৈ যাওঁ
আগতে আছিলে 2000 টকাৰ নোটখন, ৰাইট? 2000 আমি যদি কিবা এটা বস্তু কিনিবলৈ যাওঁ, 2000 টকাৰ নোটখন যদি এফালে ৰাখোঁ আৰু এফালে যদি এটকীয়া এটকীয়াকেইটা ৰাখোঁ, আমি 2000 টকা এখন দিলেই মানে যথেষ্টখিনি হ'ব, ৰাইট? এটকা দিলেই হৈ গ'ল, এখন দিলেই হৈ গ'ল 2000 টকীয়া। কিন্তু এইফালে এটকা কইন যদি দিওঁ, আমি মুদ্ৰা যদি দিওঁ, 1, 2, 3, 4, 5, 6, 2000টা কইন আমাক লাগিব। চ' আমাৰ কাৰণে কোনটো ইজি হ'ব? সেই 2000 টকীয়াখন, হয়নে? চ' অসীম বিহিত, অসীম বিহিত কোনটো হ'ব? আমাৰ 2000 টকীয়াখন, বা তাতকৈ বেছি যদি পইচা উলিয়ায়, অ'কে? কাগজী নোটবিলাক হ'ব। নেক্সটটো কৈছে 5টো, মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি ব্যাখ্যা কৰা। এইটো বিৰাট ধুনীয়া কুৱেশ্যন দিছে, ব্যাখ্যা কৰিব দিছে, চ' লিখিব পাৰা ইয়াৰ বহুতখিনি কথা। ইয়াতে কি বুলি কৈছে, এনেকুৱা কুৱেশ্যন দিলে 5 নম্বৰৰে দিব, মেক্সিমাম 5 নম্বৰৰে দিয়ে, কেতিয়াবা 4 নম্বৰ 3 নম্বৰো দিয়ে বাৰু। চ' মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি বুলি কৈছে, কি বুজাইছে বাৰু এইটোৱে? কি বুজাইছে? আগতে বিনিময় প্ৰথাত কি হৈছিলে, এটা বস্তুৰ লগত অন্য এটা বস্তুক বিনিময় কৰা হৈছিলে, ৰাইট? কিন্তু এতিয়া কি হয়, এটা বস্তুক আমি কিহৰ সৈতে বিনিময় কৰোঁ? মুদ্ৰাৰ সৈতে, ৰাইট? চ' তাৰমানে মুদ্ৰা কি হৈছে বৰ্তমান, এটা সামগ্ৰীৰ কিমান মূল্য হ'ব তাৰ মাপকাঠি হয়, অ'কে? এতিয়া চোৱা, দিছ এই পেনটো, ইয়াৰ দাম কিমান হ'ব আমি এতিয়া কিহেৰে উলিয়াম? ইয়াৰ মূল্য কিমান হ'ব আমি কিহেৰে উলিয়াম? পইচাৰে, নহয় জানো? মুদ্ৰাৰে। এইটো 10 টকা হ'ব পাৰে, এইটো 25 টকা হ'ব পাৰে, এইটো 30 টকা হ'ব পাৰে, এইটো 40 টকা হ'ব পাৰে, ৰাইট? আমি কিহেৰে জুখিলোঁ, এইটো কিহেৰে মাপকাঠি উলিয়ালোঁ, ইয়াৰ মাপকাঠি কিমান, ইয়াৰ মূল্য কিমান? পইচাৰে, অ'কে? বুজি পাইছা? এতিয়া এই পেনটো, এই পেনটোৰ দাম কিমান হ'ব আমি কেনেকৈ উলিয়াম? কেইটকা হয় এই পেনটোৰ দাম? 10 টকা। তাৰমানে ইয়াৰ মূল্যৰ মাপকাঠি কিমান? 10 টকা এই পেনটোৰ, ঠিক আছে? এতিয়া এনেকুৱা নহয় যে আমি আগতে বিনিময় প্ৰথাত আমাৰ কি আছিলে, এইটো পেনৰ মাপকাঠি আমি এনেকুৱা পেন কেইটা পাম সেইটোৰে জুখিব লাগিব, বা এইটো পেনৰ মাপকাঠি এনেকুৱা পেনৰ কেইটাৰে হ'ব আমি সেইটো জুখিব লাগিব। কিন্তু এতিয়া নহয়, এতিয়া কি হয়, ডিৰেক্টলি আমাৰ মুদ্ৰাই হয় সামগ্ৰীৰ উমৈহতীয়া মাপকাঠি, অ'কে? আমি পইচা দিলে এতিয়া এনেকুৱা, ছাপ'জ এইটো পেনৰ এটাৰ দাম 10 টকা, অ'কে? 10 টকা। এতিয়া এনেকুৱা 10টাৰ দাম কিমান হ'ব? 100 টকা। আমি এইটো কেনেকৈ জুখিলোঁ? আমি মুদ্ৰাৰে জুখিলোঁ, মুদ্ৰাৰে জুখিলোঁ ইয়াৰ মূল্য, 10টাৰ মূল্য কিমান হ'ব, এটাৰ মূল্য কিমান হ'ব, ৰাইট? চ' সেইটোকেই কোৱা হয় মুদ্ৰাৰ উমৈহতীয়া মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি বুলি। বুজি পাইছা তেতিয়াহ'লে? ক্লিয়াৰ হৈছে? নেক্সট কুৱেশ্যন কৈছে, আঞ্চলিক গ্ৰাম্য বেংকে কি কাৰ্য সম্পাদনা কৰে? চ' আঞ্চলিক গ্ৰাম্য বেংকে কি কাৰ্য সম্পাদনা কৰে আমাক সেইটো সুধিছে। আঞ্চলিক গ্ৰাম্য বেংক মানে কি, যোনবিলাক আমাৰ অঞ্চলে অঞ্চলে আমি কওঁ গাঁৱলীয়া বেংক বুলি, ৰাইট? গ্ৰাম্য বেংক বা গাঁৱলীয়া বেংকসমূহ আছে, সেইবিলাকে কি কাম কৰে বুলি কৈছে। ইয়াৰ একদম ইজি হ'ল, আগতে কি হৈছিলে, আমাৰ যোনবিলাক গাঁৱৰ জমিনদাৰবিলাক আছিলে বা ধনী ব্যক্তিসকল আছিলে, তেখেতলোকে কি কৰে, ঋণ দিয়ে কোনবিলাক গাঁৱৰ দুখীয়া মানুহবিলাকক, অ'কে? দুখীয়া মানুহবিলাকক কি হয়, পইচা নাথাকে, পইচাৰ অভাৱ হয়, তেখেতলোকে পইচাৰ কাৰণে কেতিয়াবা খুব বিপদ আহি গ'ল, পইচা লগা হ'ল, তেখেতলোকে ধাৰ ল'বলৈ যায় কাৰোবাৰ ওচৰত, ৰাইট? ধাৰ ল'বলৈ যায়। চ' ধাৰ ল'বলৈ যাওঁতে কি হয়, যোনবিলাক কাৰ ওচৰলৈ ধাৰ ল'বলৈ যাব, গাঁৱৰ ধনী ব্যক্তিজনৰ ওচৰত, গাঁৱৰ মুখীয়াজনৰ ওচৰত, হয়নে? গাঁওবুঢ়াজনৰ ওচৰত, জমিনদাৰজনৰ ওচৰত, যাৰ মাটি বেছি আছে। চ' যেতিয়া ধাৰ ল'বলৈ যায়, তেতিয়া কি কৰে, সেই জমিনদাৰজনে বা গাঁৱৰ যোনজন মুখীয়া থাকে, যাৰ লগত পইচা বেছি আছে, ধনী মানুহজন, তেখেতে সেই গাঁৱৰ দুখীয়া মানুহবিলাকক বহুত বেছি সুদ লৈ পেলাই পইচা ঋণত দিয়ে। সুদ মানে কি, পইচাটো যে দিব তাৰ বিনিময়ত তেখেতলোকে কি কৰিব, কিবা এটা তাৰমানে ল'ব, আৰু সেইটো কি হয়, সুদ লয়, অ'কে? 100 টকাত ধৰি লোৱা 1 টকাকৈ লৈছে, বা 1000 টকাত 100 টকাকৈ লৈছে, ঠিক আছে, 50,000 টকাত 5,000কৈ লৈছে, তেনেকুৱাকৈ কি কৰে, সুদ লয় তাৰমানে। চ' যোনবিলাক মানুহে দিয়ে, সেই মানুহবিলাকে যোনটো সুদ লয় সেইটো বহুত বেছি হৈ যায়, অ'কে? চ' সেইটোৰ পৰা আমাৰ নগণ্য যোনখিনি গাঁৱলীয়া মানুহ আছে, অ'কে, তেখেতলোকক বচাবৰ কাৰণে কি কৰিছিলে, এই আঞ্চলিক গ্ৰাম্য বেংকটোৱে তেখেতলোকক ঋণ দিয়ে, অ'কে? সেইটোৱে ঋণ দিয়ে। আৰু অন্য যোনবিলাক গাঁৱৰ মানুহবিলাকে ছাপ'জ পইচা ৰাখিব পাৰে, পইচা সাঁচিব পাৰে, সেইবিলাকত ক'ত কৰিবলৈ যায়, গাঁৱৰ মানুহবিলাকে ইয়াতে যায়, কম পইচা ছাপ'জ আছে সাঁচিব লাগে, অ'কে, তেখেতলোকে ক'ত যাব, গাঁৱলীয়া বেংকত যাব নিজৰ, ঠিক আছে, অ'কে। চ' আৰু এটা কুৱেশ্যন দিছে আমাক, 8 নম্বৰ, অনা বেংক প্ৰতিষ্ঠানসমূহ বেংকতকৈ কি অৰ্থত বেলেগ, অ'কে? চ' কিছুমান এনেকুৱা বেংক আছে যাক আমি অনা বেংক বুলি কওঁ, আৰু কিছুমান বেংক প্ৰতিষ্ঠান আছে আমি জানোৱেই, ৰাইট? চ' বেংক প্ৰতিষ্ঠানসমূহৰ কাম কি, পইচা সুতত পইচা আমাৰ জমা ৰখা, অ'কে, ঋণ দিয়া,
ओके किना प्रतिष्ठान जोबी आसे तारे आम बैंक बी कब नो ठीक है आम डायरेक्ट बैंक बी कब नो बैंक बैंक प्रतिष्ठान समूहतक बेलेग है बैंक बिल्कुलक ठीक है सो यकर पार्थक्य कि पे आम बेलेग सोधे तीन कि पारिम यह जोबिल बैंक आसार ये बैंक समूह आम निश्चिंत मने पैसा राख पार ओके जोबिल पैसा राखू आम सुरक्षित होके ओके किन्तु आमी कब नोवारो जे अना बैंकत आमी जदि पैसा राखू हेबिलाक सुरक्षित हबने नहय ओके सुरक्षित हबने नहय आमी हेया कब नोवारो ओके एतिया आहिसे आमार दिखल उत्तर प्रश्न इयाते तोमालोक 5 नम्बर दिबो पारे 7 नम्बर दिबो पारे 8 नम्बर दिबो पारे ओके सो प्रथम प्रश्न सुवा कि बुली कइसे विनिमय प्रथार चारिटा असुविधा व्याख्या करा आमी बहुत पढ़िछो विनिमय प्रथार असुविधा राइट जदि आमाक चारिटा लिखिब दिसे आमी प्रथमटोय अकमान आगत कोए गइसिलु आमी कि बुली संगति विहीन अभाव संगति হয়নে সংগতিবিহীন অভাব সো মানুহৰ যেতিয়া সংগতিবিহীন অভাব হল তেতিয়া লাহে লাহে বিনিময় প্ৰথাটো আঁতৰি আঁতৰি গৈ থাকিল ৰাইট আমি দ্বিতীয়টো কি লিখিব পাৰো মুদ্ৰাক সেই সৰি বিনিময় প্ৰথা যি সমূহ হা সামগ্ৰী থাকে সেই সমূহ আমি সঞ্চয় বহু দিনলৈকে কৰি ৰাখিব নোৱাৰো হয়নে আছিলে নে নাই সঞ্চয় আমি বহু দিনৰ কাৰণে কৰি ৰাখিব নোৱাৰো গেলি যাব পাৰে আমি আলু পিয়াজ দালি যদি বহু দিনৰ কাৰণে ৰাখি থওঁ राइट किन्तु मुद्रा तो तेनेकुवा नहय सो आमी हेतु करो पारो संचय विहीन अभाव हयने संचयर अभाव संचय आमी करबो नरो बेया होय जाबो पारे देन आमार 3 नम्बर तो की होबो पारे हिसाब निकास आमार करिबोले प्रब्लेम होइसिले राइट एटा आपेलर बिनिमयत केटा आमी आमलखी दिबो लागिबो हयने बा केटा आमी जलफाई दिबो लागिबो হয়নে নহয় বা কেইটা আমি কল দিব লাগিব সেই গোটেই বস্তুবিলাক আমি মনত ৰাখিব লাগিব যিবিলাক আমাৰ কাৰণে ইম্পসিবল হৈ গৈছিলে ৰাইট যিবিলাক অসুবিধা হৈ পৰিছিলে সো হেতু এটা আমাৰ কি হ'ব তাৰ মানে বিনিময় প্ৰথাৰ এটা অসুবিধা হ'ব হয়নে ওকে আৰু এটা আমি 4 নম্বৰটো কি দিব পাৰো বিভাজনীয়তাৰ অভাৱ ওকে বিভাজনীয়তাৰ অভাৱ আমি লিখিব পাৰো নে নোৱাৰো লিখিব পাৰো সো ইয়াতে কি হৈছিলে এনেকুৱা কিছুমান বস্তু আছে যিবিলাক আমি বিভাজন কৰিব নোৱাৰো ভাঙিব নোৱাৰো যেতিয়া আমি উদাহৰণ পঢ়িছিলোঁ আমি হাতি এটাক আমি টুকুৰা টুকুৰকৈ বেচিব নোৱাৰো ৰাইট হাতি গৰাকীজনক সাপোজ চাউল 1 কেজি লগা হল সো হাতি গৰাকীজনে কব নোৱাৰে যে হাতিৰ ঠেংটো লৈ যা আৰু চাউল 1 কেজি দে বুলি হেতুক আমি ভাগ ভাগকৈ বেচিব নোৱাৰো ৰাইট সো হেই চাৰিটা আমি কি কৰিব পাৰো অসুবিধা দিব পাৰো চাৰিটা হৈছে আমাক চাৰিটা হৈ গল নেক্সটো কৈছে আমাক মুদ্ৰাৰ যি কোনো চাৰিটা প্ৰধান বৈশিষ্ট্য লিখা মুদ্ৰাৰ বৈশিষ্ট্য আমি কিমানবিলাক পাইছিলোঁ আঠটা নে নটা পাইছিলোঁ ইয়াতে আমাক মাত্ৰ চাৰিটা সুধিছে সো চাৰিটা আমি কি ক'লোঁ প্ৰথমটোৱে আমি কি বুলি ক'লোঁ চাৰিটা প্ৰধান বৈশিষ্ট্য ই কি হৈছে বিনিময়ৰ মাধ্যম হয়নে বিনিময়ৰ মাধ্যম আৰু কি হৈছে বস্তুৰ মূল্যৰ মাপকাঠি নহয় জানো মূল্যৰ মাপকাঠি উময়হতিয়া মূল্যৰ সৰি মূল্যৰ উময়হতিয়া মাপকাঠি ৰাইট সামগ্ৰীৰ কিমানটো মূল্য হ'ব হেতুৰ উময়হতিয়া মাপকাঠি ওকে বুজি পাইছা তৃতীয়টো আমি এতে কি দিছে চাৰিটা দিছে তৃতীয়টো আমি লিখিব পাৰিম কি মূল্যৰ আসলতে তাৰল্যতা থাকে ৰাইট মুদ্ৰাৰ তাৰল্যতা থাকে আমি যেতিয়া ইচ্ছা যি ইচ্ছা আমি তাক কি কৰিব পাৰো সলনি কৰিব পাৰো সেই মুদ্ৰাক হয়নে পাৰো আৰু মুদ্ৰাৰ কি হয় বুলি কৈছে আৰু এটা ইয়াৰে গ্ৰহণযোগ্যতা থাকে সকলোতে ইয়াৰ গ্ৰহণ হয় অ'কে ইয়াক তুমি য'তেই নোযোৱা কিয় যোন এখন দোকানতে নোযোৱা কিয় তুমি যদি পইচা দিয়া তোমাক কেতিয়াও নকয় যে বস্তুটো নিদিওঁ বুলি অ'কে পইচাৰ বিনিময়ত সকলোৱে দিবই বস্তু তোমাৰ তোমাৰ ঘৰত ছাপোজ 1 কেজি কচু ওলালে 1 কেজি নহয় 20 কেজি কচু উৎপাদন হ'ল তুমি কি কৰিছা কচুখিনি বেচি পেলাই তুমি পইচা দি আহিছা পইচা লৈ আহিছা ৰাইট কিন্তু তুমিতো এনেকুৱা নকৰা যে কচুখিনি মই তোক দিম ধানখিনি মোক দে সেইটোতো তুমি নকৰা ৰাইট তুমি কি কৰিছা কচুখিনি দোকানত গৈছা বেচি দিছা পইচা লৈ আহিছা আৰু সেই পইচাটো তুমি ৰাখি থৈ দিছা যেতিয়া তোমাৰ ইচ্ছা গৈছে সেই পইচাখিনিৰে তুমি ধান বা চাউল কিনিব পাৰিবা অ'কে অ'কে সো নেক্সটটো কৈছে মুদ্ৰাই সম্পাদনা কৰা চাৰিটা প্ৰধান কাৰ্য
ব্যাখ্যা করা। সো ইয়ার চারিটা প্রধান কার্য কি কি হব পারে ব্যাখ্যা করব দিছে। সো ইয়াতো আমার যোনকেইটা কার্য লিখিব দিছে, ইয়াতো আমি লিখিব পারো যে মুদ্রা কি হয়, বিনিময়ের মাধ্যম হয়, হয়নে? মুদ্রা আমি কি করব পারো, বিনিময় লৈ পেলাই, মই বহুতবারে কৈছো, বিনিময় কৰি পেলাই আমি যিকোনো বস্তু আমার ইচ্ছা আছে আমি সেইটো লবলে পাৰিম, রাইট? আৰু এটা আমাৰ আছে স্থগিত মান পাওনার কথা, রাইট? আমি কি করব পারো, যেতিয়া আমি কিবা এটা বস্তু লওঁ আমি লগালগ বস্তুটো নিদিব পারো, লগালগ পয়সাটো নিদিব পারো, আমি পিছতো সেই পয়সাটো পরিশোধ করব পারো, রাইট? সেইটো আমাক কোনে দিয়ে, সেইটো আমাক কোনে দিয়ে, মুদ্রাই দিয়ে, হয়নে? আমি সেইটো কব পারো মুদ্রার কাম কি বুলি কলে। দেন মুদ্রা আমি আৰু কব পারো মূল্যৰ ভাণ্ডার, আমি কি করব পারো, যি বস্তু কিনিব নাথাক কিয় গোটেই বস্তুবিলাকৰ মূল্য আমি লগত আমাৰ ৰাখি থৈ দিব পাৰোঁ, এজ এ কি পইচা হিচাপে, ৰাইট? আমি যেতিয়া আমাৰ লগত পইচা সাঁচি থওঁ, তাৰমানে কি, মোৰ লগত যেতিয়া 100,000 টকা আছে, তেতিয়া মই ভাবিম যে আচ্ছা মোৰ এইখিনি এইখিনি বস্তু কিনিবলৈ সামৰ্থ্য আছে, অ'কে? তাৰমানে মই কি কৰিছোঁ, সেই বস্তুখিনিৰ মূল্যৰ ভাণ্ডাৰটো মোৰ লগত মই ৰাখি থৈ দিছোঁ। সেইটো কাম মোক কোনে কৰিবলৈ সহজ কৰি দিছে, মুদ্রাই, নহ'লে মই নোৱাৰিলোঁ হয়, ৰাইট? মই যদি আজিও সেই বিনিময় প্ৰথাতে থাকিলোঁ হ'লে মই কি ভাবি থাকিলোঁ হয়, মোৰ লগত দেখোন পইচাই নাই, মোৰ লগত যেতিয়া ধানখিনি হ'ব উগিব তেতিয়া মই বেলেগ এটা বস্তু ল'বগৈ পাৰিম ধানখিনি দি। কিন্তু এতিয়া মোৰ চিন্তা নাই, মোৰ লগত পইচা আছে, মই যেতিয়া ইচ্ছা মই ল'বগৈ পাৰিম, নে? তোমাৰ লগত চাপ'জ যদি 10 টকা এটা আছে, তুমি যেতিয়া ইচ্ছা সেইটো তুমি গৈ পেলাই দোকানত দি চকলেট ল'বগৈ পাৰা, অ'কে? তোমাৰ কোনো চিন্তা নাথাকিব। নেক্সট কৈছে, চেক এখন মুদ্রা নে, তোমাৰ উত্তৰত সপক্ষে যুক্তি দৰ্শোৱা। সো আমি চেকৰ কথা পঢ়িছিলোঁ আৰু কি বুলি পঢ়িছিলোঁ, চেক এখন মুদ্রা নহয় বুলি পঢ়িছিলোঁ আমি। চেক মুদ্রা হয় নে? চেক মুদ্রা নহয়, অ'কে? চেক এটা কি হয়, এনে আদৰ্শহে, অ'কে? আদৰ্শ নহয়, সৰি, চেকটো হ'ল এটা পৰামৰ্শহে, অ'কে? এইটোৱে কি কৰে বুলি কৈছে, চাপ'জ এজন মানুহে, অ'কে, বেংকত সেই চেকখনৰ দ্বাৰা কয় যে ইমানখিনি পইচা আমুকক দিয়ক, অ'কে? এনেকুৱা নহয় যে পইচাটো ডিৰেক্টলি দি দিয়ে, চেকখন তাৰমানে ডিৰেক্টলি মুদ্রা নহয়, ঠিক আছে? চেকখনে কি কৰে, অৰ্ডাৰহে দিয়ে এটা, অ'কে, এই পইচাটো আমুকক দিয়ক বুলি, অ'কে? যাৰ চেকখন হয় সেই চেকখনৰ গৰাকীজনে অন্য এজন মানুহক এই পইচাটো দিয়ক বুলি বেংকক এটা আদৰ্শহে দিয়ে, কয়হে, তাৰমানে আদেশ দিয়ে, চ' ইনত আদৰ্শ, আদেশহে দিয়ে, অ'কে? ঠিক আছে, এটা আদেশ বুলি, চেক এখন মুদ্রা মুদ্রা নহয়, ডিরেক্টলি কবা যে মুদ্রা নহয়, ই কি হয়, ই এক আদেশে, ওকে? আদেশে কোনে কাক দিয়ে, যার একাউন্টটো হয়, ওকে? তেখেতে যোন চেকৰ গৰাকী, তেখেতে অন্য এজনক পইচাটো দিব লাগে বুলি বেংকক আদেশ দিয়ে, ওকে? ঠিক আছে, সো নেক্সট কুয়েশ্যনটো কৈছে, মুদ্রায় সৃষ্টি কৰিব পৰা চাৰিটা প্রধান অসুবিধা ব্যাখ্যা কৰা। এতিয়া আমি মুদ্রার ইমান ভাল ভাল কথা পঢ়িলোঁ, হয়নে? সো ইয়াতে আমাক আকৌ দিছে, চোৱা, যিটো বস্তুৰ ভাল থাকে সেইটো বস্তুৰ বেয়াও থাকে, রাইট? সো এতিয়া আমাক কৈছে মুদ্রার কেইটামান অসুবিধা ব্যাখ্যা কৰা। তোমালোকক লাগিছে চাগে মুদ্রার এনেকুৱা অসুবিধা কি থাকিব পাৰে, সব মুদ্রাটো ভালেই কাম কৰে, হয়নে? কিন্তু মুদ্রার অসুবিধাও আছে, কি অসুবিধা আছে, মুদ্রার যোনটো মূল্য সেইটো যদি স্থিরতা নাথাকে তেতিয়াহলে কি হয়, আমাক অসুবিধা দিব পাৰে, ওকে? আজি সাপোজ 100 টকীয়া মুদ্রা এটার যোনটো মূল্য কাইলৈ যদি ঘপকৈ কমি যায় তেতিয়াহলে আমার কি হব পাৰে, দিগদাৰ হব পাৰে, হয় নে নহয়? হয়, তার মানে কি, আজি 100 টকা এটা মোৰ লগত আছিলে, মই ভাবি আছোঁ যে মই কাইলৈ গৈ পেলাই মই দোকানত গৈ ধুনীয়া মই কলম এটা কিনিম 100 টকীয়া, কাইলৈ কি হ'ল বোলে 100 টকাটোৰ মূল্য কমি গৈ 10 টকাৰ লগত হৈ থাকিলে, গৈ 10 টকীয়া মুদ্রার নিচিনা হৈ থাকিলে, সো মই কলমটো কিনিব পাৰিম জানো, নোৱাৰিম, সো সেইটো কি হ'ব, এটা দিগদাৰ হ'ব, মুদ্রার মূল্যৰ যদি স্থিৰতা নাথাকে, ৰাইট? হয়নে নহয়? দেন আৰু দ্বিতীয়টো হ'ব পাৰে, বৈষম্য আহিব পাৰে মানুহৰ মাজত, অ'কে? মানুহৰ কি হ'ব পাৰে, যাৰ টকা মূল্য মুদ্রা বেছি থাকিব সেইবিলাক মানুহে বেছি বস্তু কিনিব পাৰিব, যাৰ মুদ্রা কম থাকিব তাহাঁতি কম বস্তু কিনিব পাৰিব, মানুহৰ মাজত বৈষম্য আহিব পাৰে, ঠিক আছে? মুদ্রা এনেকুৱা এটা বস্তু, ঠিক আছে? আৰু এটা হ'ব পাৰে, মানুহে মুদ্রার কাৰণে আজিকালি বেয়া কামো কৰা দেখা পোৱা যায় পইচাৰ কাৰণে, ৰাইট? কিন্তু আগতে এনেকুৱা নাছিলে, বেয়া কাম নকৰিব, যদি বিনিময়ৰ কাৰণেই হয় তেখেতে কি কৰিব, মই বিনিময় যদি কৰিব লগা হয় মোক এই বস্তুটো লাগিব, মই তেতিয়াহে বিনিময় কৰিব, চ' তেখেতলোকে কাম কৰিব, খেতি কৰিব, ৰাইট? যোনখিনি বস্তু তেখেতলোকৰ প্ৰয়োজন হয় তেখেতলোকে সেইখিনি কৰিব। কিন্তু মুদ্রাত কি হয়, মানুহ এজনে কেৱল মাত্ৰ কিহৰ কাৰণে কাম কৰিব, পইচাৰ কাৰণে কাম কৰিব, মুদ্রার কাৰণে কাম কৰিব, ৰাইট? সেইবিলাকে বহুত ধৰণৰ ক্ৰাইম দিব, হয়নে? আগবাঢ়ি আহিব মানুহে ক্ৰাইমত। সো আৰু এটা কথা আছে, কলা মুদ্রা, এই মুদ্রার কাৰণে কি হয় আজিকালি খুব কলা মুদ্রার প্রচলন হৈছে। সো কলা মুদ্রা মানে কি, যোনটো মুদ্রার কথা আমাৰ চৰকাৰখনে গম নাপায়, ঠিক আছে? বেয়া কাম কৰি পেলাই কি কৰিছে, সেই মুদ্রাবিলাক হয়তো তেখেতলোকে
ইনকাম কৰিছে, আয় কৰিছে। গতিকে চৰকাৰ হওক তেখেতলোকে খবৰ দিয়া নাই যে এই মুদ্ৰাখিনি তেখেতলোকৰ লগত আছে। চ' যেতিয়া আমাৰ লগত যিমান মুদ্ৰা থাকিব, বহুত বেছি যদি মুদ্ৰা থাকে, আমি কি কৰিব লাগে, গভৰ্ণমেণ্টক সেই মুদ্ৰাৰ আয়টো দিব লাগে। আমি য'ৰ পৰা আয় কৰিছোঁ তাৰে এটা টেক্স দিব লাগে, অ'কে, কৰ দিব লাগে। কিন্তু মানুহে কি কৰে, কলা মুদ্ৰা ৰাখি থয় ঘৰত, সেই মুদ্ৰাখিনিৰ যোনটো আয় তাৰমানে আয়কৰ দিব লাগে, সেই আয়কৰটো নিদিয়ে। অ'কে, চ' সেইটো এটা কি হৈছে, অসুবিধা। চ' চাৰিটা প্ৰধান অসুবিধা গম পাইছা। অ'কে, নেক্সটটো কৈছে কেন্দ্ৰীয় বেংকৰ চাৰিটা প্ৰধান কাৰ্য। চ' কেন্দ্ৰীয় বেংক কাক কৈছিলোঁ আমি, ভাৰতীয় ৰিজাৰ্ভ বেংক, হয়নে, ভাৰতীয় ৰিজাৰ্ভ বেংক। ইয়াক আমি কি বুলি কওঁ, কেন্দ্ৰীয় বেংক বা চেণ্ট্ৰেল বেংক বুলি কওঁ। অ'কে, চ' ইয়াৰ প্ৰধান কাৰ্যসমূহ ব্যাখ্যা কৰিব দিছে। অ'কে, চ' ইয়াৰ প্ৰধান কাৰ্য এটা কি হ'ল, ই কি কৰে, মানি প্ৰিণ্ট কৰে। অ'কে, মুদ্ৰা ছপা কৰে, কাগজী মুদ্ৰা ছপা কৰে। অ'কে, এই যে আমি যে পইচাবিলাক লওঁ, 10 টকীয়া, 20 টকীয়া, 100 টকীয়া, এইবিলাক ক'ৰ পৰা আহে, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কি কৰে, ছপা কৰে, ঠিক আছে। ইয়াৰ লগতে অন্য যোনবিলাক বেংক আছে, অ'কে, অন্য যোনবিলাক বেংক আছে, সেই বেংকবিলাকক ৰেগুলেট কৰে, সেই বেংকবিলাকক আদেশ পৰা আদৰ্শ কেনেকুৱা হ'ব লাগে সেই বেংকবিলাকৰ, সেইসমূহক কি কৰে, আদেশ দিয়ে কোনে, এই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। অ'কে, আৰু সেই বেংকবিলাকক যদি পইচা লগা হয়, যদি তেখেতলোকৰ লগত পইচা নাথাকে, তেতিয়া কি কৰে, এই ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই সেই বস্তুবিলাক চায়। অ'কে, তাৰ উপৰিও যদিহে আমাৰ অৰ্থনীতিত পইচাৰ কমি হৈছে বা পইচা বহুত বেছি হৈ গৈছে, অ'কে, মুদ্ৰাস্ফীতি হৈছে, ঠিক আছে, বস্তুৰ দাম বহুত বেছি বাঢ়ি গৈছে, অ'কে, সেইবিলাকত কি হয়, এই বেংকটোৱে সেইবোৰ নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰে, মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰে। তাৰমানে আমি যদি শ্বৰ্ট লাইনত লিখোঁ, কি হ'ব, মুদ্ৰাস্ফীতি নিয়ন্ত্ৰণ কৰে, ঠিক আছে। অ'কে, আৰু কেইটামান প্ৰশ্ন আছে। নেক্সটটো কৈছে আমাক বাণিজ্যিক বেংকে সম্পাদনা কৰা দুটা প্ৰধান কাৰ্য ব্যাখ্যা কৰা। চ' যোনবিলাক কমাৰ্চিয়েল বেংক বা বাণিজ্যিক বেংক, এই যে আমাৰ কেন্দ্ৰীয় বেংকটো দেখিছা, ই কিন্তু আমাৰ পইচা জমা নকৰে দেই, ই পইচা জমা নকৰে কিন্তু আমাৰ, ঠিক আছে, সেইটো মনত ৰাখিবা সদায়। কিন্তু আমাৰ যোনবিলাক বাণিজ্যিক বেংক আছে, সেই বাণিজ্যিক বেংকবিলাকেহে আমাৰ কি লয়, পইচা জমা ৰাখে। অ'কে, টকা পইচা জমা কোনে ৰাখে, আমাৰ এই বাণিজ্যিক বেংকবিলাকে। তাৰমানে আমাৰ যোনবিলাক নাগৰিক আছে, আমাৰ যোনবিলাক মানুহ আছে, সেই মানুহবিলাকে পইচা ক'ত জমা ৰাখিব পাৰে, আমাৰ এই বাণিজ্যিক বেংকসমূহত। অ'কে, ইয়াৰ উপৰিও অন্য এটা কাম কি, এওঁলোকে কি কৰে, ঋণ দিয়ে, কাক, আমাক, সাধাৰণ মানুহক ঋণ প্ৰদান কৰে, সাধাৰণ ব্যক্তিক ঋণ প্ৰদান কৰে এই আমাৰ কমাৰ্চিয়েল বেংক বা বাণিজ্যিক বেংকে। নেক্সটটো কৈছে, তলত উল্লেখ কৰা প্ৰতিষ্ঠানসমূহে কি কাৰ্য সম্পাদনা কৰে, চমুকৈ ব্যাখ্যা কৰা। চ' কিছুমান অন্য প্ৰতিষ্ঠানৰ কথা আমাক দিয়া হৈছে ইয়াতে, আৰু সেই অন্য প্ৰতিষ্ঠানসমূহে কি কি কাৰ্য কৰে আমাক তলত দিয়া হৈছে। প্ৰথমটো কৈছে IDBI, IDBI, অ'কে, আমি এইটো জানো, এইটো কি আছিলে, ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া, নহয় জানো। চ' ইয়াৰ কাম কি, আমাৰ যোনবিলাক ইণ্ডাষ্ট্ৰি আছে, অ'কে, ইণ্ডাষ্ট্ৰি মানে বুজি পাইছে, কল কাৰখানা, এই দুটা দুটা লাইন লিখিলেই হ'ব। চ' কল কাৰখানাসমূহক ঋণ প্ৰদান কৰিবলৈ, এই কল কাৰখানাসমূহক যি তেখেতলোকৰ বিজনেছ আইডিয়া হওক বা যি তেখেতলোকৰ পইচা পাতিৰ প্ৰয়োজন হওক, সেইবিলাক প্ৰদান কৰিবলৈ কোনে আগবাঢ়ি আহে, এই IDBI। অ'কে, নেক্সটটো কৈছে আঞ্চলিক গ্ৰাম্য বেংক, গাঁৱলীয়া বেংকবিলাকৰ কথা কৈছে, এইটোতো আমি পঢ়িলোৱে। আঞ্চলিক গ্ৰাম্য বেংকবিলাকৰ কাম কি, আমাৰ যোনবিলাক গাঁৱৰ মানুহ, সেই গাঁৱৰ মানুহবিলাকক যাতে অন্য মানুহে বহুত বেছি সুতত ঋণ দি পেলাই তেখেতলোকৰ শোষণ কৰিব নোৱাৰে, সেইটো কাম কোনে চাই থাকে, আমাৰ আঞ্চলিক গ্ৰাম্য বেংকবিলাকে। অ'কে, নেক্সটটো কৈছে কৃষি আৰু গ্ৰাম্য উন্নয়ন ৰাষ্ট্ৰীয় বেংক, অ'কে, আমি এইটো নাবাৰ্ড বুলিও কওঁ ইংলিছত। চ' এই বেংকটোৰ কাম কি হ'ল, আমাৰ যোনবিলাক কৃষি ক্ষেত্ৰ, অ'কে, তাৰমানে কৃষি ক্ষেত্ৰ মানে কি, এগ্ৰিকালচাৰ, য'ত খেতি বাতি কৰা হয়, সেইসমূহত যদি কেনেবাকৈ কিবা ঋণ প্ৰদানৰ প্ৰয়োজন, ঋণৰ প্ৰয়োজন হৈছে, অ'কে, সেইসমূহত যদি সেইসমূহ ডেভেলপ কৰিবৰ কাৰণে কিছুমান যদি আইডিয়াৰ প্ৰয়োজন হৈছে, অ'কে, কিছুমান ছাবচিডিৰ প্ৰয়োজন হৈছে, চ' সেইবিলাক কোনে দিব, আমাৰ এই কৃষি আৰু গ্ৰাম্য উন্নয়নৰ ৰাষ্ট্ৰীয় বেংকে দিব। অ'কে, আমি বিশেষকৈ খেতি ক'ত হয়, আমাৰ গাঁও অঞ্চলবিলাকত হয়, নহয় জানো। চ' এই গাঁও অঞ্চলবিলাকক কেনেকুৱাকৈ আগবঢ়াই নিব লাগে, অ'কে, কেনেকুৱাকৈ ডেভেলপ কৰিব লাগে,
ওকে সো সেই বস্তুবিলাক কোনে চাই থাকে আমাৰ এই বেংকটোৱে চাই থাকে ওকে তাৰমানে কৃষিৰ লগত মেইনলি ৰিলেটেড খেতি বাতিৰ লগত নেক্সটটো ভাৰতীয় ক্ষুদ্ৰ উন্নয়ন উদ্যোগ উন্নয়ন বেংক ওকে ইয়াতে কি হৈছে আমাৰ ইণ্ডিয়াত যোনবিলাক স্মল মাইক্ৰো এই ইণ্ডাষ্ট্ৰিবিলাক আছে ঠিক আছে তাৰমানে সৰু সৰু যোনবিলাক উদ্যোগসমূহ আছে সেই উদ্যোগসমূহক আগবঢ়াই নিবলৈ ওকে সেইসমূহক পইচা দিবলৈ সেইসমূহক কেনেকুৱাকৈ ঋণ লাগে সেই ঋণসমূহ দিবলৈ এই বেংকবিলাকে সদায় কাম কৰি থাকে আৰু সেই বেংকবিলাকৰ সেইকাৰণে নামটো এনেকুৱাকৈ দিছে ক্ষুদ্ৰ স্মল ইণ্ডাষ্ট্ৰি তাৰমানে ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক ওকে স্মল ইণ্ডাষ্ট্ৰিজ ফাইনেন্স বেংক ওকে তাৰমানে যোনবিলাক সৰু সৰু কামবিলাক আছে উদ্যোগসমূহ আছে তাক আগবঢ়াই নিবলৈ ওকে চ' এইকেইটাই আছিলে কুৱেশ্যন আই হোপ বুজি পাইছা হয়নে অলপমান দীঘল হৈ গ'ল বাৰু কুৱেশ্যন আনচাৰখিনি বাট ষ্টিল বুজাই দিবলৈ মই চেষ্টা কৰিছোঁ চ' এনেকুৱাকৈ বুজাই দিলে কি হ'ব তোমালোকৰ বেলেগ যদি এনেকুৱা ৰিলেটেড কুৱেশ্যনো আহে তেতিয়া তোমালোকে অলপমান সজাই পৰাই বনাই লিখিব পাৰিবা কিন্তু মই এ টু জেড যদি এটা কুৱেশ্যনৰ আনচাৰ এইটো আমুকটো হ'ব এইটোৰ আমুকটো হ'ব বুলি যদি লিখি দিওঁ দেন তোমালোকৰ অন্য এটা কুৱেশ্যন তোমালোকে নিজে কৰিবলৈ বিৰাট টাফ হ'ব অ'কে চ' এতিয়া মই যোনটো আৰ্হি দিলোঁ সেই আৰ্হিটোৰে তোমালোকে আনচাৰ্ছখিনি লিখিব পাৰিবা ৰাইট আৰু ইয়াৰ লগত ৰিলেটেড অন্য কুৱেশ্যনো যদি আহে তোমালোকে তেতিয়াও ছল্ভ কৰিব পাৰিবা ঠিক আছে দেটছ অল ফৰ টুডে মোৰ এইমটো এইটোৱেই যে তোমালোকে কেনেকৈ মই কৰাই দিয়া আনচাৰখিনিৰ লগতে আৰু দহটা আনচাৰ লিখিব পাৰা দহটা আনচাৰ কৰিব পাৰা সেইটোৱে মই অ'কে চ' তোমালোকে যদি কৰিব পাৰা মই নিশ্চয় হেপ্পী হ'ম ৰাইট অ'কে চ' যদি বুজি পাইছা ক্লাছটোত ভাল কথা যদি বুজি পোৱা নাই কমেণ্ট কৰি জনাই দিবা কি বুজি পোৱা নাই আৰু কেনেকুৱাকৈ লাগে অ'কে চ' অল দ্য ভেৰি বেষ্ট এণ্ড গড ব্লেছ ইউ অল থেংক ইউ বাই